মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছো HSLC ফাইনাল এক্সাম 2022 কুৱেশ্যন নং 1I 14 এণ্ড 25। এই তিনিটা প্ৰশ্ন তোমালোকৰ বিজ্ঞান কিতাপৰ চেপ্টাৰ 12 ইলেক্ট্ৰিচিটি পাৰ্টিৰ পৰা আহিছে। এতিয়া আমি এই তিনিটা প্ৰশ্ন এটা এটাকৈ আলোচনা আগবঢ়াই আছো। এতিয়া আমাৰ সন্মুখত আছে HSLC 2022 ৰ প্ৰশ্ন নং 1I। विद्युत आधानर एसआई एकक हल कुलम्ब भोल्ट वाट जूल। ये प्रश्न तो तुम लोग किताबर चुआ तुम लोग किताबर ये आसे विद्युत आधानर एसआई एकक कुलम्ब जी प्राय 6 × 10⁻¹৮ इलेक्ट्रन थका आधानर समपर्जयर है तारे विद्युत आधानर एसआई एकक कि आमक खुदिसे आम यार आन्सार तो दी लगे कुलम्ब। एतिया तुम लोग निश्चय प्रश्नटर आन्सार দিব পাৰিবা। তথাপি মই আগবঢ়াইছো এই প্ৰশ্নটোৰ আনসাৰ হল কুলম্ব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাই থকা ভিডিঅ'ৰ ডেসক্ৰিপচনত বিজ্ঞান পাঠৰ আটাইবোৰ অধ্যায়ৰ প্লেলিষ্টৰ লগতে 2015 চনৰ পৰা এতিয়ালৈকে HSLC এক্সামত অহা বিজ্ঞান গণিত আৰু উচ্চ গণিতৰ প্ৰশ্ন উত্তৰৰ প্লেলিষ্ট লিংক দিয়া হৈ আছে। তোমালোকে প্লেলিষ্টত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। इतना आम सन्मुखत आसे HSLC 2022 विज्ञान प्रश्न काकतर 14 नং प्रश्न तो 10 बल विभव बेदर दुटा बिंदुर मजेरे 5 कुलम्ब आधान चालित करोते किमान कार्य करिब লাগিব। এই প্রশ্নটো তোমালোকৰ কিতাপৰ কোনখিনিৰ পৰা আহিছে মই দেখুৱাই দি আছো। এই প্ৰশ্নটো পুনপটিয়াকৈ কিতাপত নাই যদিও এইটো তোমালোকৰ উদাহৰণৰ এইটো প্ৰশ্নৰ সৈতে ই সদৃশ। 12 বল বিভব বেদৰ দুটা বিন্দুৰ মাজেৰে 2 কুলম্ব আধান চালিত কৰোতে কিমান কাৰ্য কৰিব লাগিব। ইয়াত এই সমস্যাটো যেনেদৰে সমাধান কৰিছে এই প্ৰশ্নটোৰ আনসাৰও আমি তেনেদৰে আগবঢ়ালেই হ'ল। এতিয়া আমি এই প্ৰশ্নটোৰ আনসাৰ আগবঢ়াই আছো। চোৱা, দিয়া আছে विभव भेद V = 10 volt 5 কুলम्ब आधान Q = 5 कुलम्ब। एते आमी यार परा कि पाऊ किमान कार्य करिब লাগিব कार्य W = VQ आम कार्य = W = VQ जान यू 10 volt 5 कुलम्ब गति के आम V है कि 10 volt इंटू 5 कुलम्ब। इतना 5×10 = 50 volt × कुलम्ब किमान हो जाए जूल 50 जूल। एताके 50 जूल कार्य करिब লাগিব 50 जूल कार्य करिब লাগিব। এতিয়া এই প্ৰশ্নটোৰ সমাধান আমি এনেদৰে আগবঢ়ালে এই প্ৰশ্নত থকা 2 মাৰ্কছ এই 2 মাৰ্কছটো আমি সম্পূৰ্ণৰূপে পাই যাম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি এটা লাইক আৰু এটা কমেন্ট কৰিবা, লগতে বন্ধুসকলৰ লগত ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'টো চাই উপকৃত হ'ব পাৰে। এতিয়া আমাৰ সন্মুখত আছে HSLC 2022 বিজ্ঞানৰ বিজ্ঞান প্ৰশ্ন কাকতৰ প্ৰশ্ন নং 25 বৈদ্যুতিক বৰ্তনী মানে কি বুজা। কোষ বৈদ্যুতিক বাল এমিটাৰ আৰু প্লাগ চাবিৰ সৈতে এটা বৈদ্যুতিক বৰ্তনী চিত্ৰ আঁকা। বৈদ্যুতিক বৰ্তনী মানে কি বুজা এই প্ৰশ্নটোৰ আনসাৰ আমি কিতাপৰ কোনখিনিত পাওঁ আমি দেখুৱাই লওঁ। এইটো চোৱা আনসাৰটো ইয়াতে আছে বিদ্যুৎ প্ৰবাহৰ নিৰৱচ্ছিন্ন। এইটো চোৱা বিদ্যুৎ প্ৰবাহৰ নিৰৱচ্ছিন্ন আৰু বন্ধ পথ এটাকে विद्युत प्रवाहर निरविच्छिन्न और बंद पथ एटाके बर्तनी बोले। आमी ये आन्सार तो आगबढ़ाले तार 1 नम्बर पाई जाम। तार पिछर खंडट आमाक कि कइसे एटा बैद्युतिक कोष एटा बाल्ब एटा एमिटार और एटा प्लाग चाबिर सहित बैद्युतिक बर्तनीर चित्र आँका। एटा आमी ये चित्रटो प्राय आँकिब लागिब। तार एटा विद्युत कोष कैसे कारण आमी इयात एटा कोष आँकिब लागिब। इयात कोषर समष्टि दिया आछे गतिके আমি এটা বিদ্যুৎ কো হাকিলি হল আমার এই চিত্রটো আঁকিব লাগিব। এতিয়া আমি চিত্রটো আঁকি দেখুৱাইলো, তাৰ পিছত এই প্ৰশ্নটোৰ আনসাৰটো আমি কেনেদৰে আগবঢ়াব লাগে তোমালোকক দেখুৱাই আছো। আমি এইটো এটা বিদ্যুৎ কো আঁকিব লাগে। তাৰ পিছত আমাক কি কৈছে, এটা বৈদ্যুতিক বাল্ব এনেকৈ নি পেলাই এইখিনিলৈকে আঁকা আঁকি এনেকৈ নি পেলাই এইটো বৈদ্যুতিক বাল্বৰ চিত্ৰটো এইটো এনেকৈ আঁকি এটা প্লাগ চাবি কৈছে এমিটাৰ এটা ইয়াত এনেকুৱাকৈ লিখি ইয়াত এয়া লিখি দিবা, এইটো এমিটাৰ এটা সংযোগ হৈ যাব, এটা প্লাগ চাবি এইটো প্লাগ চাবি। এতিয়া এইটো সংযোগ কৰি দিয়া আমাৰ এই ছবিটোই আঁকি দেখুৱাব লাগে। এতিয়া তোমালোকে নিশ্চয় এই প্ৰশ্নটোৰ আনসাৰ আগবঢ়াব পাৰিবা। এই প্ৰশ্নটোৰ আনসাৰ আমি কেনেদৰে আগবঢ়াব লাগিব মই তোমালোকক কৈ দিছো। বিদ্যুৎ প্ৰবাহৰ নিৰৱচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৈদ্যুতিক বৰ্তনী বোলে, আৰু লগতে বৰ্তনী চিত্ৰটো দিয়া আছে। তোমালোকে এই চিত্ৰটো আঁকি দিলে এইটো প্ৰশ্নৰ 1+2=3 মাৰ্কস সম্পূৰ্ণৰূপে পাই যাবা। এতিয়া আমাৰ সন্মুখত আছে HSLC 2022 বিজ্ঞানৰ প্ৰশ্নকাকত প্ৰশ্ন নং 25 সৰ অৰ নাইবা অথবা দি হোৱা খণ্ডটো। প্ৰশ্নটো হল উমৰ সূত্ৰটো লিখা, নিক্ৰম তাৰৰ VI লেখ অঙ্কন কৰা। উমৰ সূত্ৰটো লিখিব লাগে আৰু নিক্ৰম তাৰৰ VI লেখটো অঙ্কন কৰিব লাগে। এতিয়া নিক্ৰম তাৰৰ বাবে এইটো এটা ক্ৰিয়াকলাপ দিছিল, এই ক্ৰিয়াকলাপৰ ওপৰত ভিত্তি কৰি প্ৰশ্নটো আছে। ইয়াত মানে ক্ৰমিক নং বৰ্তনীটোত ব্যৱহৃত কোষৰ সংখ্যা 1, 2, 3 নিক্ৰম তাৰৰ মাজেৰে যোৱা প্ৰবাহৰ মানটো বিভবেদ 2 মোৰৰ বিভবেদ আৰু ইহঁতৰ অনুপাতটো বিভবেদ আৰু এম্পিয়াৰৰ অনুপাতটো কিমান হয় মানটো আমি ইয়াত নিৰ্ণয় কৰিব লাগে। এতিয়া চোৱা উমৰ সূত্ৰটো কি, উমৰ সূত্ৰটো কোনো ধাতুৰ বিজ্ঞানীজনে কোনো ধাতুৰ তাৰৰ মাজেৰে চালিত প্ৰবাহ I আৰু ইয়াৰ 2 মোৰৰ বিভবেদৰ মাজৰ সমানুপাতিক। উষ্ণতা স্থিৰ থকা অৱস্থাত বৰ্তনীত সংযোজিত প্ৰদত্ত ধাতুৰ তাঁৰডালৰ 2 মোৰৰ মাজৰ বিভবেদ ভি তাঁৰডালৰ মাজেৰে যোৱা প্ৰবাহৰ সমানুপাতিক। ইয়াকে উমৰ সূত্ৰ বুলি কোৱা হয়। এতিয়া প্ৰথম খণ্ড 1 মাৰ্কৰ বাবে আমি এইখিনি আনসাৰ আগবঢ়ালি হ'ল। তাৰপিছত আমি নিক্ৰমৰ তাঁৰৰ বাবে আমি কি কৰিব লাগিব, VI লেখটো অঙ্কন কৰিব লাগিব। এই লেখটো আমি কেনেকৈ অঙ্কন কৰিম, এতিয়া লেখটো অঙ্কন কৰিবলৈ বাবে ইয়াত আমি বিভিন্ন ধৰণৰ মানবিলাক আমি ইয়াত প্ৰদৰ্শন কৰিব লাগিব। তেনেকৈ এটা মানৰ সৈতে আমি এই লেখ আকাৰটো আমি দেখুৱাই লৈছোঁ। তাৰপিছত মই এই ইয়াৰ প্ৰশ্নটোৰ আনসাৰ আগবঢ়াইছোঁ। এতিয়া চোৱা তোমালোকৰ সন্মুখত তালিকা এটা দিয়া আছে, এই তালিকাটো চাই লোৱা। এই তালিকাটোত আমি সেই ক্ৰিয়াকলাপটো যে দেখুৱাইছিলোঁ ক্ৰিয়াকলাপটোৰ পৰা আমি এই তালিকাটো পূৰ কৰিলে 0.4 বিভবেদ, 0.8, 1.2, 1.6 প্ৰবাহৰ মান 0.1, 0.2, 0.3, 0.4। এতিয়া এইটো 4:1 মানে 2 ঘৰ দশমিক আছে আমি উঠাই দিওঁ 0.4:0.1, 4:1 প্ৰতিটোৰ ক্ষেত্ৰতে আমি এই মানটো 4:1 এই পাম। এইটো চোৱা 0.8:0.2 ইকুৱেল টু আমি কি পালোঁ 4:1, এইটো 1.2:0.3 কি পাম 4:1, এইটো 1.6:0.4 ইকুৱেল টু আমি 4:1 পাম। এতিয়া এইটোৰ বাবে আমি লেখ আঁকিব লাগে, লেখটো আমি এনেকৈ আঁকিব লাগিব। এই তলফালে আমি লিখিবলৈ নিক্ৰমৰ তাঁৰৰ প্ৰবাহৰ মানটো ইফালে দি পেলাই আৰু ইফালে আমি কি দিম বিভবেদ ভিৰ মানটো ইফালে দিব আৰু প্ৰবাহৰ মানটো ইফালে দি পেলাই। এতিয়া চোৱা বিভবেদটো 1.6, 0.4, 0.8, 1.2, 1.6 আৰু প্ৰবাহৰ মানটো ইফালে 0.1, 0.2, 0.3, 0.4, 0.1, 2, 3, 4 আমি এইখিনিলৈকে দিলোঁ। এইখিনিলৈকে দি পেলাই আমি এইটো এতিয়া অঙ্কন কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া কি আছে 0.4:1 0.4 আৰু 1 আৰু ইফালে এক গড় ইফালে আমাৰ কি হ'ব 0.4 ইয়াত এটা হ'ব তাৰ পিছৰটো হ'ব আছিল ইয়াত এটু সিন মানে এতিয়া এটু দ্বিতীয়টোৰ ক্ষেত্ৰত এটু গৈ হ'ব ইয়াত তাৰ মানে ইফালে দি আমি এডাল সৰল ৰেখা পোৱাকৈ কি হ'ব এই মান বিলাক ইয়াত বহিব আমি এই লেখটোই অঙ্কন কৰি দেখুৱাব লাগে এতিয়া তোমালোকে নিশ্চয় এটু বুজিব পাৰিছা এই প্ৰশ্নটোৰ আনসাৰ কেনেকৈ দিব লাগিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅটো চাই ভাল লাগিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি বেল নটিফিকেশনটো টিপি দিয়া যাতে নতুন নতুন ভিডিঅৰ নটিফিকেশনবোৰ লগে লগে পাই যোৱা এয়া তোমালোকৰ সন্মুখত 25 নং প্ৰশ্নৰ অৰ নাইবা অথবা দিহা প্ৰশ্নটোৰ আনসাৰ উষ্ণতা স্থিৰে থকা অৱস্থাত বৰ্তনীত সংযোজিত প্ৰদত্ত ধাতুৰ তাৰ এডালৰ দুই মূৰৰ বিভবে তাৰ ডালৰ মাজেৰে যোৱা প্ৰবাহৰ সমানুপাতিক ইয়াকে উমৰ সূত্ৰ বোলে তালিকা নিক্ৰমৰ তাৰৰ বেলেগ বেলেগ বিভবেদত তাৰৰ মাজেৰে যোৱা প্ৰবাহ ক্ৰমিক নং 1 2 3 3 4 তাৰৰ দুই মূৰৰ বিভবেদ আৰু তাৰৰ মাজেৰে যোৱা প্ৰবাহ 1 নংত আছে বিভবেদ 0.4 প্ৰবাহ 0.1 0.4:0.1 = 4:1 দ্বিতীয়তে আছে 0.8 বিভবেদ আৰু প্রবাহ 0.2 0.8:0.2 = 4:1 তৃতীয়তে আছে 1.2 ভোল্ট আৰু 0.3 এম্পিয়াৰ 1.2:0.3 = 4:1 চাৰি নং ক্ৰমিক নংত আছে 1:6 ভোল্ট আৰু 1.6 ভোল্ট আৰু 0.4 এম্পিয়াৰ ইহতৰ অনুপাতটো 1.6:0.4 = 4:1 এতিয়া হুফালে আমি চিত্ৰটো আঁকি দিছো জেনেকে বিভবেদ ওপৰফালে থিয় কৈ দিছো আৰু নিক্ৰমৰ তাৰৰ ভিআই লেখ এই প্ৰবাহৰ মানটো অনুভূমিকভাৱে ধৰি লৈ এই লেখটো অঙ্কন কৰি দিছো আৰু এই দৰে এই প্ৰশ্নটোৰ আনসাৰ আগবঢ়ালে আমি এইটো প্ৰশ্নৰ সম্পূৰ্ণ নম্বৰ 1+2 = 3 মাৰ্কস আমি পাই যাম মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅটো বন্ধুসকলৰ লগত যিমান পাৰা শেয়াৰ কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়া তোমালোকৰ সন্মুখত বেলেগ বেলেগ অধ্যায়ৰ চাৰিটাকৈ প্লেলিষ্ট লিংক আহিছে তোমালোকৰ সুবিধাৰ বাবে একোটা অধ্যায়ৰ বাবে একোটাকৈ প্লেলিষ্ট আছে প্লেলিষ্টত ভিডিঅবোৰ একাধিক্ৰমে সজ্জিত কৰি থৈছো ইয়াৰ উপৰি 2015 চনৰ পৰা এতিয়ালৈকে HSLC এক্সামত অহা প্ৰশ্ন উত্তৰৰ প্লেলিষ্ট আছে বিজ্ঞান গণিত আৰু উচ্চ গণিতৰ প্ৰশ্ন উত্তৰখিনিও আগবঢ়াইছো যাৰ লিংক ভিডিঅৰ ডেসক্ৰিপচনত আছে।